কুছেত মহাপুরুখীয় ধর্মলোচনী সভা শতবর্ষ উদযাপন আর সাংস্কৃতিক শোভাযাত্রার অধীন অনুষ্ঠান অনুষ্ঠানের অংশগ্রহণ করেন মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা। শুৱালকুছিৰ খবৰ, শুৱালকুছিত মহাপুৰুষীয় ধৰ্মলোচনী সভা শতবৰ্ষ উদযাপনৰ সাংস্কৃতিক শোভাযাত্ৰাৰ অধীনৰ অনুষ্ঠান আৰু অনুষ্ঠানত অংশগ্ৰহণ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। শুৱালকুছিত মহাপুৰুষীয় ধৰ্মলোচনী সভা শতবৰ্ষ উদযাপনৰ সাংস্কৃতিক শোভাযাত্ৰাৰ উদ্বোধনী অনুষ্ঠান আৰু উদ্বোধনী অনুষ্ঠানত অংশগ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আৰু গৃহ সমষ্টি শুৱালকুছিৰ আজি যিহেতু এই অনুষ্ঠান আয়োজন কৰা হৈছে, লোকলোকাৰণ্য কৰা দেখিবলৈ পোৱা গৈছে আৰু সেই স্থানতে দেখিবলৈ পোৱা গৈছে উপস্থিত হৈছেগৈ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আৰু মুখ্যমন্ত্ৰীগৰাকীক আদৰণি জনাবলৈ ইতিমধ্যে প্ৰস্তুতি চলা পৰিলক্ষিত হৈছে, লোকে লোকাৰণ্য হৈ পৰা পৰিলক্ষিত হৈছে। আমি দেখুৱাইছোঁ এই অনুষ্ঠানত অংশগ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে। পুৰুষীয় ধৰ্মলোচনী সভা শতবৰ্ষ উদযাপনৰ সাংস্কৃতিক শোভাযাত্ৰাৰ উদ্বোধনী অনুষ্ঠান আমি দেখুৱাইছোঁ কিছু দৃষ্টাংশ। আৰু সেই অনুষ্ঠানত অংশগ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক আৰু মুখ্যমন্ত্ৰীৰ গৃহ সমষ্টি জালুকবাৰীৰ অনুষ্ঠানত অংশগ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে মুখ্যমন্ত্ৰীগৰাকীক আৰু লোকালোকাৰণ্য হৈ পৰা দেখিবলৈ পোৱা গৈছে অনুষ্ঠানত। মুখ্যমন্ত্ৰীগৰাকীৰ কাষৰ পৰা চাবলৈ যোৱা অগণন লোকৰ সমাগম ঘটা পৰিলক্ষিত হৈছে অনুষ্ঠানত।